নিৰ্মল প্ৰভা বৰদলৈৰ কথালৈকে আহিছোঁ, বা নিৰ্মল প্ৰভা বৰদলৈকে ধৰি সমসাময়িক সেই গীতিকাৰসকলৰ কথালৈকে আহিছোঁ, কেইবাটাও কথা ওলাই আহিছে। আৰু আটাইতকৈ ডাঙৰ কথা যে কথাত কথাবোৰ সাঙুৰিকা আহি থাকে, নহয় জানো? যদি ভালদৰে টানি অনা হয় কথাবোৰ ওলাই আহি থাকে, ওলাই আহি থাকে। এতিয়া নিৰ্মল প্ৰভা বৰদলৈ, জয়ন্ত হাজৰিকা, জয়ন্ত হাজৰিকাৰ মিঠা কণ্ঠ, কণ্ঠ আৰু সেই মিঠা কণ্ঠৰ সমগ্ৰ অনুভৱ, যি অনুভৱেৰে নিৰ্মল প্ৰভা বৰদলৈ লিখে, সেই অনুভৱখিনি জয়ন্ত হাজৰিকাই নিজৰ কৰি পেলাই কণ্ঠেৰে উলিয়ায়। মই এটা গীত লিখিলোঁ, যদি আনে অনুভৱ নকৰে, মোৰ অনুভৱখিনি প্ৰায় মূল্যহীন হৈ পৰিব, নহয়? এতিয়া নিৰ্মল প্ৰভা বৰদলৈ, জয়ন্ত হাজৰিকা, বীৰেন্দ্ৰনাথ দত্ত, নৱকান্ত বৰুৱা, ৰমেন বৰুৱা, দীপেন বৰুৱা, কেশৱ মহন্ত, হয়। গতিকে এই যে আপোনাৰ ধৰক গায়ক আৰু লিখকজনৰ, গীতিকাৰজনৰ সম্বন্ধ, এয়া আচলতে বৰ গুৰুত্বপূৰ্ণ কথা। সেইটোৱে কৈছে, এতিয়া কোনো কাকো লগ নাপায়, এতিয়া সাম্প্ৰতিক সময়, সাম্প্ৰতিক সময় কোনো কাকো লগ নাপায়। গীতিকাৰে গীতটো লিখি দিছে, সুৰাকাৰে সুৰ কৰিছে, সুৰাকাৰে সুৰ কৰি কণ্ঠশিল্পীক মাতিছে, কিন্তু কোনো কাকো নেদেখে নেদেখে সময়ত গৈ মই একদম মুখে দিলে গান লিখিছে, কোনো অমুকে, তেখেতসকলৰ লগত চিনাকি নাই, গানটো অমুকে লিখি দিছে, কোন তাৰিখে ৰেকৰ্ডিং আছে, গালোঁ ষ্টুডিঅ' ট্ৰেক ৰেডি হৈ আছে, ৰেডি আছে, আপুনি গাই দিব, গাই দিব লাগে। কিন্তু তেতিয়া তেনেকুৱা নাছিলে, নাছিলে, সেইটোৱে কথা। এই যে অনুভূতিটোৰ কথা ক'লে, হয় হয়, বাইদেৱে গানটো লিখাৰ সময়ত জয়ন্ত হাজৰিকা নিজে আছে, জয়ন্ত হাজৰিকা মুখখনলৈ চাই কথাবোৰ শুনি শুনি গানবিলাক লিখিছিলে, নিজে অনুধাৱন কৰিছিলে যে এইটো গানৰ এইখিনি ভাৱ। জয়ন্ত বহুবাৰ গাইছিলে, বাৰে বাৰে শব্দ সলনি কৰি আছিলে, এনেকৈ গীতবোৰ ৰচনা কৰিছে। কেশৱমন্ত ছাৰ একেই কথা, প্ৰত্যেকজন গীতিকাৰে শিল্পীজনক ধমকিও দিছিলে, তই এনেকৈ কৰিবি দেই, এইখিনি এনেকুৱা কৰিলেহে ভাল হ'ব। এইটো খুব ডাঙৰ কথা, এজন গীতিকাৰে আজিকালি তেনেকুৱা নাই, কাৰণ লগ পোৱা নহয়তো, মই তুমি ধৰা সুৰ কৰিছা, মই তোমাৰ ওচৰত গৈ পেলাই শিকিলেহে তুমি মোক শিকাই দিবা যে এইখিনি কলৈ এনেকৈ দিবা, কিন্তু তেওঁলোকে সেইখিনি কৰিবলৈ আমাক সুবিধা দিছিলে, আৰু সেইকাৰণে গানবোৰ এটা বেলেগ জীৱন আছিল, এটা বেছি আকৰ্ষিত হৈছিলে, কাৰণ মানে যিহেতু তেওঁলোক মানে গীতিকাৰজন অভিনয়ো কৰিছিলে, গীতিকাৰজনে অভিনেতা এজন হৈ পেলাই, আৰু যিজনে গাই তেওঁ অভিনেতা হৈ পেলাই গাইছিলে, গতিকে গোটেইকেইজন মিলি এটা সম্পূৰ্ণ গীত ৰাইজক দিছিলে। বোলছবিখনৰ আৰু বেছি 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 মানে আৰু জীৱন আৰু বেছি জীৱিত হৈ আছিলে, সেইকাৰণে সেইবোৰ গীত সদায় চিৰযুগমীয়া। আৰু তেতিয়া আচলতে চিনেমাবিলাকৰ গীতবিলাক বা বোলছবিৰ গীতে হওক, ৰেডিঅ'ৰ গীতবিলাকে হওক, এটা মানে আজি অমুকৰ গান আছে দেই, এই গানটোখিনি মই কালি আকৌ মই বাইদেউ বাইদেউক কওঁ যে মোক ঠিক ৰাণাৰ দৰে এটা মোক গান লিখি দিব দেই, মোৰ গানৰ সুৰটো এনেকুৱা, বাইদেউ ঠিক তেনেকৈ দিছে, প্ৰত্যেকজনে তেনেকুৱা। সেইকাৰণে গানবোৰৰ স্থায়িত্ব বা প্ৰকাশভংগী, সুৰ, কথা, এই তিনিওগৰাকীৰ সংমিশ্ৰণতে এটা সুন্দৰ গীত সৃষ্টি হৈছিলে। সেয়া আৰু এয়া, সেই আমাৰ দিনৰ, আমাৰ দিন বুলি নকওঁ, আজিওতো মই এতিয়া আছোঁ, এতিয়াওতো মই এইবোৰ গীত দেখি শুনি আছোঁ, কিন্তু এতিয়াও বহুত ভাল ভাল গীত ওলাইছে, অজস্ৰ ভাল গীত আছে, কিন্তু সেই আজিকালি প্ৰচলিত নহয় গানবোৰ, আগতে একমাত্ৰ ৰেডিঅ' আছিলে, এতিয়াতো বহুত ধৰণৰ তেনেকুৱা সঁজুলি বহুত ওলাই গ'ল, কিন্তু সেই হিচাপে যেন এতিয়া গুৱাহাটী প্ৰেছ ক্লাবত দিনে মুকলি হয়, কিন্তু মোৰ দুখ লাগে সেইসকল শিল্পীলৈ যে সেইসকল শিল্পী কোনে শুনে গান, চিডিখন দিলে ঘৰলৈ আহিলোঁ, আৰু এতিয়া সকলো যিবিলাক ডিভাইচ ওলাইছে প্ৰত্যেকটো নিতে নতুন, এতিয়া পেন ড্ৰাইভৰ বাহিৰতো অন্য গান ক'তো শুনা নহয়, গতিকে সেই এটা বৰ ডাঙৰ কথা হৈছে যে গীত শুনাৰ হেৰিও আগ্ৰহো কমি গৈছে, কেতিয়াবা হয়তো ক'ৰবাত শুনে, কিন্তু সেই আগৰ যিবোৰ বাজি আছে সেই গীত কিন্তু এতিয়াও শুনে, এতিয়াও শুনে, ৰেডিঅ'ত কিবা এটা পুৰণা এই আজি অমুকৰ গীতটো শুনিলে বহু ভাল লাগিলে, ভাল লাগে তেতিয়া তেনেকুৱা ধৰণৰ গীত। এইকাৰণে গীতিকাৰসকলৰ, সুৰকাৰসকলৰ এই যে
যেটা আত্মীয়তা সেইটো বড় ডর কথা, কিন্তু খুবই দরকার, নহলে এনেকে ধরনের গীত উলাই থাকবে, এনেকা ধরনের গীতে স্থায়িত্ব তো নেপায়, কিন্তু খুব খন্তেকিয়া। এটা তো আজিকালি তো এই যে মাধ্যমের আমার টিভি মাধ্যমে হোক, আমার খুব মানে সোনকালে পপুলার হয়ে যায়। আজিকালি গীত আকো নুশুনে, তো চাওয়া গীত এটা চাব পারি, শুনব, শুনার গীত নাই। এটা কথা দেই, এটা কিন্তু শুনা গীত নাই, কিন্তু শুনি থাকা গীত। তুমি নিজে কোৱাচোন বাৰু, অনুভৱী শক্তিটো কমি যোৱাটোৱে এইটো প্ৰমাণ কৰিছে। সেইটো আমি যেতিয়া চাওঁ, তাৰ মানে আমি অনুভৱ কৰা নাই, আমি অনুভৱ কৰিবলৈ সুবিধাও পোৱা নাই, সুবিধা পোৱা নাই, নহয়নে? আমি গীতটো কেতিয়া চাওঁ, কেতিয়া চাবলৈ পাম, শুনিবলৈ পাম বুলি নকয়, নকয়। আগে এনেকুৱা আছিলে, গীতটো শুনাৰ পাছত আমাৰ অনুভৱী ক্ষমতাই গীতটোৱে আঁকি যোৱা ছবিখন দেখুৱাই দিয়ে, নহয়নে? মন মগজু সঁচা কথা, নহয়নে? সঁচা কথা। এতিয়া আমি সেই আমাৰ অনুভৱী ক্ষমতাও নাই, আমাক সিমানখিনি সুবিধাও প্ৰদান কৰা নাই, আপোনাৰ স্ক্ৰীণত যিখিনি দেখি আছো সেইখিনিয়ে চাই আছো, চাই আছো, আৰু সেইখিনি শেষ হ'ল, গানটো পাহৰি গ'লো। তাৰমানে অনুভৱ কৰা নাই, কৰাৰ কাৰণে সেইখিনি আমি মানে বোধগম্য হোৱা নাই, কিন্তু সেইটো যদি তেনেধৰণৰ কিছুমান যদি শুনি থাকিলোহেঁতেন, সেই গীতটো নিশ্চয় আকৌ বোলে এশটাৰ ভিতৰত পঞ্চাশটা গান বঢ়িয়া ওলাইছে, খুব ভাল গান গীত হৈছে, সকলোৱে শুনিব বুলি ক'ব পাৰিম। সেইবাবে কুলদা এনেকে ক'ব পাৰি ন, যে ক'ৰবাত কিন্তু আমাৰ গীতে আপোনাৰ সেই অনুভৱী হেৰিটো মানে হেৰুৱাইছে, নহয়? কিছু কিছু ক'ব পাৰি, কিছু ক'ব পাৰি। মই ৰমেন বৰুৱা, তেখেত অসমীয়া কথাছবি জগতৰ অন্যতম সফল পৰিচালক এগৰাকী, গীতৰ গতিকে তেখেতৰ কথা এষাৰ মনত পৰিছে। গীতৰ কথা প্ৰসংগত তেখেতে কৈছিলে যে কোনোবা এগৰাকী এবাৰ লিখিছিলে, তুমি যদি ফুল মই নদীৰ ইকুল শিকুল। এতিয়া মোক কৈছে যে ফুল ইকুল শিকুল, মানে ফুল কাৰণে এইফালেও এটা ল থাকিব লাগে, কিন্তু হ'ল কি ঘটনাটো, তুমি যদি ফুল মই নদীৰ ইকুল বা শিকুল, এতিয়া কি হ'ল, তেখেত বিপদত পৰিছে। আৰু সেই ৰমেন্দাই মোক এবাৰ কৈছিলে যে নৱকান্ত বৰুৱা দেউ, এখুত ককাইদেউ যেতিয়া আপোনাৰ কটন কলেজত আছিলে, এবাৰ গীতটো ৰেকৰ্ডিং হওঁ হওঁ, তাৰমানে সুৰ কৰা মেলা হৈ গ'ল, গীতটো যিকোনো মুহূৰ্তত ৰেকৰ্ডিং হ'ব, নৱকান্ত বৰুৱাই মাতিলে ৰমেন বৰুৱাক, মাতি আনি ক'লে যে গীতটো অমুকে লিখিব ন, মানে গাবনে, যিটো আপুনি কৈছিলে অমুকে গাব গীতটো, বোলে হয়, বোলে হেৰা অমুকে যদি গায় এই শব্দটো ইয়াতে এইটোহে বহুৱাই দিওঁ দিয়া, বোলে কিয় নহয়, তেখেতৰ কণ্ঠত এই শব্দটোহে সুৰীয়া মানে সুৰীয়াকৈ ওলাব। সেই অনুভৱী ক্ষমতাক মই আকৌ মনত পেলাইছোঁ, তাৰমানে যে এগৰাকী গীতিকাৰৰ অনুভৱী ক্ষমতা সেইটো সীমালৈকে যায় য'ত তেখেতে বিচাৰি পায় কোনে কোনটো শব্দ কিমান সহজ বা সাৱলীলভাৱে উচ্চাৰণ কৰিব পাৰে, নহয়নে? কথা আপুনি হিৰুদাৰ কথা কৈছিলে যে হিৰুদাৰ কথা ক'ব গ'লে অকলেই বেছ কিছু সময় লাগিব, তথাপিতো অকণমান ক'ব পাৰে হিৰুদাৰ গীতৰ কথা বা আপোনাৰ প্ৰিয় গীতিকাৰৰ কথা। প্ৰথমতে হিৰুদাৰেই শুনো। হিৰুদাটো মানে কি কয়, হিৰুদা আমাৰ ইমান সহজ সৰল আৰু বন্ধু ভাৱাপন্ন মানে তেখেত মানে গীতিকাৰ মানে আছিল, এই কথা মানে খুব কৈ পেলাই খুব ভাল লাগে। হিৰুদাৰ কথা ক'বলৈ মানে ইমান ভাল লাগে, মানে হিৰুদা এটা মানে কি এটা আমাৰ কাৰণে এটা সমল মানে ভাল লগাৰ উৎস, ভাল লগাৰ উৎস, এইটো সঁচা কথা, ভাল লগাৰ উৎস। হিৰুদাক মই হিৰুদাৰ গান মই কেইবাটাও গাইছোঁ, মই ফুল নুফুলিলে বা কি হ'ল তাতে, এইটো গানৰ এটা আমাৰ বেণ্ট ছাৰো কৰিছে, এইটো এটা বৰ ডাঙৰ কথা, আৰু এটা হ'ল মই কৰা, যে হিৰুদাক যেতিয়া মই লগ পাওঁ, হিৰুদা মোৰ আকৌ আমাৰ ঘৰৰ লগত মানে মোৰ বিশেষকৈ মোৰ যিটো সৰু ভাই, সৰু ভাইৰ হিৰুদাৰ ভাইকেইটা খুব মানে বন্ধু, আৰু হিৰুদা মানে হিৰুদাটো সকলোৰে লগতে বন্ধু, আৰু গানৰ এই মানে আড্ডাতে হিৰুদাক লগ পাইছোঁ, আৰু কিন্তু হিৰুদা কেইটামান কথা মানে হিৰুদাৰ নামবিলাক বৰ সাংঘাতিক, নামাকৰণবিলাক ইমান সুন্দৰ নাই, ভাবিব নোৱাৰি। আচ্ছা,
দীপালী বৰঠাকুৰ যেতিয়া অসুখ আৰম্ভ হৈছে তেখেতৰ কাৰণে এখন অনুষ্ঠান পাতিছিলে প্ৰগ্ৰেছিভ ৰাইটাৰ্ছ এছ'চিয়েশ্যন বুলি এটা অনুষ্ঠান আছিলে য'ত কেশৱমন্ত ছাৰ আছিলে হিৰুদা আছিলে বীৰেন্দ্ৰনাথ দত্ত আছিলে এনেকুৱা ভালে কিমান যি লব্ধ প্ৰতিষ্ঠ ব্যক্তিৰ কাৰ নাম নকম মানে সেই ফটোখন মোৰ তাত দ্বিতীয় আছে নামটো দিছিলে গানৰ দীপালী গানৰ দীপালী ৱাও গানৰ দীপালী বুলি য'ত দীপালীটো সোমাই থাকিলে সোমাই থাকিলে নামটো দিলে গানৰ দীপালী গানৰ দীপালী গানৰ দীপালী ওলাই কৰাৰ কোনো উপায় নাই উপায় নাই নামাকৰ মানে হিৰুদা মানে মানে ভাবিব নোৱাৰি মানে মানে আচৰিত হৈ যাব নামটোক লৈ মানুহ তাৰমানে বলিয়া হৈ যাব পাৰে বলিয়া হৈ যাব পাৰে মানে সেই তেনেকুৱা ধৰণৰ আছিলে আৰু এই যেতিয়া মই মানে নামাকৰণৰ বিষয়ে ক'লোঁ হিৰুদা যেতিয়া মই গান মানে আৰম্ভ কৰিছোঁ ৰেডিঅ'ত গোৱা তেতিয়া হিৰুদালৈ গ'লোঁ হিৰুদা মোকতো আপুনি গান এটা দিব লাগিব বোলে মোৰ এখন গানৰ কিতাপ ওলাইছে নহয় তেতিয়া কি তোমাৰ গান বুলি নে কিবা এখন কিতাপ ওলাইছিলে তাতে চাবচোন গান মই বোলো তাৰ আগতে বোলো ন তাৰ আগতে এটা আপুনি গান দিব লাগিব তেতিয়া এই ফুল নুফুলে গানটো মই ৰাস্তাতে পাই পেলাই গৈ আছোঁ বোলে হিৰুদা আপুনি মোক এটা গান দিব লাগিব বোলে হ'ব দিয়া দিম হ'ব দিয়া হ'ব দিয়া বুলিহে কয় দেই হ'ব দিয়া দেখা যাকচোন আচ্ছা এনেকৈ কয় দিম বুলি ক'ত লগ পাইছিলে আমাৰ ফুটপাথেৰে গৈ থাকোঁ আমাৰ ঘৰৰ শিলপুখুৰী শিলপুখুৰী তাৰপিছত এদিন বোলে হিৰুদাক লগ পালোঁ হিৰুদা গানটো হৈছে নেকি বোলে অঁ হৈছেহে তুমি মোৰ ঘৰলৈ আহিবা গ'লোঁ মই ভাল লাগিছে বাৰু হিৰুদাই গান এটা দিব আৰু হিৰুদাই গান এটা পালে মানে কি মই যেতিয়া ৰেডিঅ'ৰ এটা ছিটিং পাওঁ হিৰুদাই গান এটা থাকিলে মই খুব ভাল পাওঁ মোৰ এটা মানে বেলেগ নিচা আৰু হিৰু এটা গান এটা থাকিলে মই খুব ভাল পাওঁ আৰু নহ'লে আগতে গোৱা গানটোকে দ্বিতীয়বাৰো গাই পেলাই নেক্সট ছিটিঙতো গাই দিওঁ মানে এটা বেলেগ হেৰি আৰু হিৰুদাইলৈ গ'লোঁ হিৰুদাই ক'লোঁ গানটো হ'ল নহ'লে হৈছে ব'লা প্ৰেছৰ প্ৰেছতে আছে গানটো সেই চিত্ৰবনত তাতে ক'ৰবাত লিখিছে আৰু মই গ'লোঁ পিছে পিছে গৈ পেলাই হিৰুদাই চালে গানটো হিৰুদাইটো বিচাৰি নাপালে গানটো কি গান লিখিছিলে পাহৰিলে মই খালি মোক সুধিছিলে তোমাৰ কিবা সুৰ আছে নেকি কিবা সুৰ কৰি থৈছা নেকি মই বোলে এটা সুৰ কৰি থৈছোঁ আপোনাক শুনাই দিম সেই সেইটো সুৰতে মানে তেখেতে যেনিবা সেই গানটো লিখিছিলে আৰু তাৰপিছতে গ'ল কথা গ'ল গোটেইখন চলাঠ কৰিলে প্ৰেছৰ নাই ক'তো নেপালে আৰু হিৰুদাৰ এটা স্বভাৱ কি অকণমান টুকুৰা কাগজ এখন পালে পেলাই লিখি থৈ দিয়ে চিগাৰেটৰ পেপাৰখন তেওঁৰ মানে বৰ লাগতিয়াল আছিলে চাৰমিনাৰৰ যিখন পেপাৰ আছিল খুব লাগতিয়াল পেপাৰ সেইখনতে বহুত লিখা থাকে এই ধুমুহা পক্ষীয়ে যিটো ৰাণাই গাইছে সেইটো এই চিগাৰেটৰ পেপাৰতে লিখা গান এনেকৈ ধৰণৰ তেখেতৰ গানবিলাক লিখা হয় পাছত আৰু বিচাৰিবলগীয়া হয় ক'ৰবাত তেতিয়া সংৰক্ষণ কোনেও নকৰে হিৰুদাক জানে আৰু খেয়ালি মানুহ আৰু তেনেকৈ গ'ল কথা গানটো নেপালোঁ তিনিদিনমান পাছত আহি পেলাই আকৌ ফুটপাথত লগ পাওঁতে হাতৰ মুঠিতে পাই পেলাই গানটো দিছে মই মেলি চালোঁ ফুল দুফুললে বা কি হ'ল তাতে মোৰ মনতে ভাৱ হৈছে যে তুমি যিটো মই তুমি তোমাৰ সুৰত যিটো মই গান লিখি থৈছিলোঁ সেইটো যেনিবা হেৰালেই কি হ'ল কি হ'ল তাতে মই তোমাক এটা নতুন গান দিছোঁ সেই গীতটো দিছিলোঁ আৰু তেনেকৈ বহু গীত কৰিছোঁ আৰু আৰু তোমাৰ গানবোৰ যেন এজাক চৰাই এই গীতটো লিখিছিলে বিশ্বাস নকৰিব মানুহে যে সেইটো কিমান খেয়ালি কিমান সহজ মানে ভাবিব নোৱাৰি এইটো গান কপিলী ৰেষ্টুৰেণ্টত সুৰ কৰোঁতে গাই দিছে কপিলী আমাৰ শিলপুখুৰীত থকা ৰেষ্টুৰেণ্টখন তাৰ আগেয়ে মই এষাৰ কথা ক'ম সেইটো হ'ল ফুল নুফুলিলেই বা কি হ'ল তাতে দুষাৰি গাই দিয়কচোন ফুল নুফুলিলেই বা কি হ'ল তাতে কুলিৰ কোমল মাতে কপালে আকাশ ফাগুন নাহিল বুলি তুমি ভুল নুবুজা যাতে ফুল নুফুলিলেই বা কি হ'ল তাতে কথাখিনি মিলিছেনে গানটোৰ লগত যে সেইটো গান যেনিবা হেৰালেই কি হ'ল তাতে ফাগুন নাহিল বুলি কি হ'ল তাতে কি হ'ল তাতে মানে
কিন্তু মানে সেইবিল ভাবি মানে হিরুদা গানের কারণে মানে পগলা খোঁজা খুঁজি সেইকারণে হিরুদা যদি কিনা ডর দীঘল কবিতা এটাও লিখে মানে সেইটা মানে সুর করবলে চেষ্টা করো। অতুল মেধেও ঠিক তে ঠিক তে কেবাটাও গান মানে বহুত কেবাটাও গীত মানে হেরি করেছে সুর করেছে খুব সুন্দর সুর করেছে। আমি আমি প্রায় একলগে থাকো এই অতুল মেধির গানটো এই এদিনে যাক বরষুণ পড়ছিল কোবা হিরুদারে মানে তিতিবুড়ি আহিছে আহি পেলে আমার ঘর থাকা আমার ঘর ওসর আছে কেশমন্ত এটা যে বাদলদা আছে সেইখিনিতে মানে কেশমন্ত সারর ঘর আছিলে তেনেকে ঘুরি আহি পেলে তাতে সোমালে হিরুদারা তো হিরুদারে কৈছে আপনি কোর আহিলে বোলে এই আহিল রা আহতে বাটতে বরষুণে পালে বোলে তেতিয়া কক আমি মানে সুর করে আসলে খগেন মহন্ত ময় তাতে আমার দাদু তাতে আসলে খগেন মহন্ত মই অতুল আমি গোটেকিটা বহি কিবা এনেকা সুরে কিবা আলোচনা করে থাকো হিরুদা তিতিবুড়ি হিরুদা কি করেছে এই কিবা গানে গানরে কিবা কিবি করেছে তো অতুলে কলে মোর একটা গান দিব লাগবে না আপনি মোর প্রোগ্রাম একটা আছে ও এটা কি করবা কিবা সুর করছে নাকি বোলে এনেকা এনেকা করে থাকছো হব দিয়া চেষ্টা এটা করে চাম এই তেতিয়া এই কিন্তু এদিনে যাক বরষুণ পড়েছিল হাইলাখ যেন বকুল ফুল গাই দিয়ক আকৌ বরষুণৰ টোপালটো প্ৰথম যেতিয়া শুকান মাটিত পৰে তেতিয়া ফাটি যায় নহয় এটা বকুল ফুলৰ দৰে মানে গানতকে মানে কথাবোৰ পাতিলে নহয় তুমি গানটো ক'ৰবাত থাকি যায় সুৰটো তেনে মানে ক'ব লাগিছে নাই মানে গানৰ যি সাংগীতিক যিটো অৰ্থ নহয় সেইটো মানে মই কিন্তু খুব ভাবোঁ দেই এইবোৰ আৰু প্ৰতিটো মানে গান মই সদায় উপলব্ধি কৰোঁ কি কেনেকৈ লিখিছে আৰু সেই ঠিক তেনেকৈ সুৰ কৰিবলৈ চেষ্টা কৰোঁ সুৰটো হয় নহয় নাজানো কিন্তু মই যৎপৰ নাচি চেষ্টা কৰোঁ সুৰটো কিবা এটা তেনেকুৱা গঢ় দিব পাৰি নেকি কথাবিলাকে মোক খুব খুন্দিয়াই থাকে মানে ভাল কথা পালে আৰু সেইবোৰ একটা কবিতা মানে কি নহয় আমাৰ চাইৰি বুলিও ক'ব পাৰে হিৰুদাৰ গানটো এটা লাইনতো এটা গান হয় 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 এটা লাইনত যদি হিৰুদাৰ কবিতা হ'ব পাৰে গানো হ'ব পাৰে হিৰুদাৰ মানে তেনেকুৱা এয়া আছিল হিৰুদাৰ আৰু গীতটো মই মনত পেলাব পৰা নাই এদিন এজাক বৰষুণ পৰিছিল হাইলাখ যেন বকুল ফুল তোমাৰ হাতৰ মুঠিৰ বকুল ফুল এদিন এজাক বৰষুণ পৰিছিল হাইলাখ যেন বকুল ফুল তোমাৰ হাতৰ মুঠিৰ বকুল ফুল তুমি এটা গানটো শুনি পানে কথাখিনি শুনি পাইছো মানে আৰু এনেকৈ যদি শ্ৰোতা মানে উপলব্ধি কৰে তেতিয়া মই ভাবোঁ আৰু বহুত গীত মানুহে শুনিবলৈ আগ্ৰহ কৰিব মানে গীতো লাগিব মানে সুৰটো লাগিবই কথাবোৰো তেনেকুৱা হ'ব লাগিব তেতিয়াহে ৰৈ থকা স্থায়ী হৈ থকা মানুহে গীত শুনিবলৈ পাব আমি যেনেকৈ আজি জ্যোতিপ্ৰসাদ আগৰৱালা দিবৰ বিষ্ণুপ্ৰসাদ ৰাভা দিবৰ আজি এশ বছৰৰ মূৰতো সেই গীত এতিয়াও নতুন হৈ আছে নতুন হৈ আছে জিলিকি আছে জিলিকি আছে সেই গীতক চেৰাই কোনো গীত যাব নোৱাৰে আৰু নোৱাৰেও নোৱাৰেও বোধ কৰোঁ মানে মই হয়তো বেয়া পাব পাৰে কোনোবাই আমি দেখোন গীত লিখি আছোঁ আমি তেনেকুৱা সেইটো কথা নহয় মই যিটো কথা ক'লোঁ যে সুৰে কথাই কণ্ঠই গীত সকলো একাত এটা হ'ব লাগিব তেতিয়াহে গীতবোৰৰ মাধুৰ্যটো বেছি উপলব্ধি কৰিব পাৰি আজি মই তিনিদিনৰ জনে কি বুলি কথা ক'লে মানে কি ক'ম গানৰ কথা ওলালে বহুত কথা ওলালে দেই হয় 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 মানে সেইবোৰ কথাৰ যিটো মানে শক্তি যিটো তাৰ মাধুৰ্য সেইবোৰ গীতে সঁচাই মানুহৰ অন্তৰত নৱকান্ত বৰষীয়া গীত আকাশ আমাক অকণি আকাশ দিয়া বীৰেন্দ্ৰ ছাৰে যিবোৰ গীত গাইছে হয় হয় কোনটো কোনটোক তুমি মানে একাষৰে কৈ থবা বৰ্ষা তোমাৰ চকুত মেঘৰঞ্জন তুমি কোনটো গীতক মানে বোলে মই এইটো গীতক তুমি মানে কোনো পদ্ধতি নোৱাৰা অ ধুন ধুনীয়া মোৰ অকণমানি কি ক'ম আৰু সৰু ছোৱালী এজনী দৌৰি ফুৰিব বৰ্ষা তোমাৰ চকুত মেঘৰ অঞ্জন আমি আকাশখন দেখা পাওঁ কলীয়া মেঘৰ আকাশখন দেখা নাপাওঁ নে বাৰু বিজুলী দেখা পাব আৰম্ভ কৰোঁ মানে সেই এখন ছবি প্ৰত্যেকটো গীতত ছবি আছিলে আৰু আৰু এতিয়া যদি মই কওঁ আজিৰ গীতৰ কথা যদি ডক্টৰ ভূপেন হাজৰিকা ভূপেন দা বুলি কওঁ মই এটা কথা সোধো
ভূপেন হাজৰিকা বুলি ক'লে বহুত দূৰৰ যেন লাগে, কিন্তু ভূপেন দা বুলি ক'লে একদম নিজৰ মানুহ হয়নে, যে ভূপেন ডক্টৰ ভূপেন হাজৰিকা বোলে তেখেত ডক্টৰ ভূপেন হাজৰিকা, এটা বহুত মানে বহুত অলপ দূৰত্বত থকা যেন লাগে। কিন্তু আমাৰ ভূপেন দা বুলি ক'লে বা ভূপেন দা বুলি ক'লে একদম মোৰ নিজৰ যেন লাগি যায়। ভূপেন্দাৰ ভূপেন্দাৰ গীতবোৰতো আপোনাৰ বিস্তীৰ্ণ পাৰৰে অসংখ্যজনে হাহাকাৰ শুনিও নিঃশব্দে নীৰৱে, তাত আমি শব্দ নিৰ্বাচনী চাম কি চাম নে অৰ্থলৈ যাম? অটোৰিক্সাত আছো, অটোৰিক্সাৰ যদি কথা ভাবোঁ, সেয়াও যদি ভাবোঁ অটোৰিক্সাৰ যদি কথাটো ভাবোঁ যে সমসাময়িকটো অটোৰিক্সাটো এতিয়া যে অটোৰিক্সা আলা বুলি কম, কিন্তু অটোৰিক্সাটো এনেকুৱা এটা মানে যিখিনি সময়ত নিবনুৱা এটা হেৰি হৈছিলে সেইখিনি সময়ত এই যন্ত্ৰটো আহি পেলাই, এই যিটো চালিত যন্ত্ৰটো আহি পেলাই যি এটা মানুহ সেই নিবনুৱাখিনিক যে এটা এটা বাট দেখুৱাই দিলে, তাৰ কাৰণে বি এ হ'লেও তই বি এ পাছ কৰিলেও তই নকৰিলেও তই যে এটা নিজৰ এটা ডিগনিটি লেবাৰ সেইটো তেওঁ কৈ পেলাই এটা গীত লিখিছে, সেইখিনি সময়ৰ বা আজিৰ সময়লৈকে সেই গীত প্ৰযোজ্য প্ৰতিটো গীত। ভূপেনদাৰ কথাটো মানে এখন মহাসাগৰ তাকে কুলদা, আমি ধৰক সাম্প্ৰতিক অসমীয়া সাহি মানে গীতি সাহিত্যৰ কথা সুৰ এইবোৰ বিচাৰ কৰিবলৈ চেষ্টা কৰিছোঁ অকণমান, মনত পৰিছে আপোনাৰ ভূপেনদাৰী গীতবোৰ ধৰক যে কোন নাই আপোনাৰ কোনোবা আপোনাৰ মিচিং যুৱক এজনো সোমাই আছে, সোমাই আছে অৰুণাচলৰ কোনোবা আপোনাৰ আদি জনগোষ্ঠীৰ মানুহজনো সোমাই আছে, অসমখন সোমাই আছে, কাপোৰ কানিৰ পৰা আদি কৰি সকলো সোমাই আছে নহয়নে বাৰু, প্ৰত্যেকটো বস্তুৱে মানে মানে তেওঁ জোলকে গৈছে গৈছে সেই মানে কি ক'ম আৰু ভূপেনদাৰ কথাটো মানে, আৰু তেওঁ জোলে গৈছে। মই ভাবোঁ কি আমি এতিয়া এই প্ৰযুক্তিত কেমেৰা লৈহে গৈছোঁ, তেওঁ কিন্তু গানটো এটা কেমেৰা হৈ গৈ আছিলে, গোটেইখিনি লৈ আছিলে, তেনেকুৱা আছিলে তেওঁ মানে ফটোখন লৈ আছিলে, এই গোটেই সংস্কৃতিটো সেই গোটেই জাতিটোৰ গোটেইখিনি একদম খোৱা বোৱাৰ পৰা আৰম্ভ পিন্ধা উৰালৈকে সকলোখিনি এটা গীতৰ মাজেৰে লৈ আহিছে। খালি তুমি সেইখন যদি প্ৰজেক্ট কৰিব পাৰা সেইখন এখন ডকুমেণ্টৰী প্ৰত্যেকটো গীত হয় হয় হয়, তুমি বেলেগ এটা স্ক্ৰিপ্ট লিখিব নালাগে, নালাগে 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 নালাগে, যদি মিচিং ডেকাটিৰ কথা সেইটো লেখা সেইটো ক'ব পাৰা, যিকোনো গীত এটা আজি মানুহে আৰু মানুহে মানুহৰ বাবেতো মূৰ্খৰ পৃথিৱীৰ এটাই গান আছে, মানুহৰ যদি ভাবা মানুহৰ কাৰণে মানুহৰ ভবাৰ কাৰণে যদি গান গাবলগীয়া হয় পৃথিৱীত এটাই গীত আছে, যিটো পল ৰূপচন্দৰ তেখেতে আমাক এইটো দিছে যিটো গীতৰ কথা কৈছোঁ পল ৰূপচন্দে, কিন্তু সেইটো ভূপেনদাই এনেকুৱা এটা সৃষ্টি কৰি দিলে যে একচুৱেলি ভূপেনদাৰ গানটোহে যেন পল ৰূপচন্দে এনেকুৱা এনেকুৱা এটা মানে হেৰি কৰি পেলালে, ইমান বহল দৃষ্টি ইমান দৃষ্টিভংগী ইমান ডাঙৰ কৰি পেলালে যে মানুহৰ ভাৱেতো যদি মই কোনোবাই যদি ইংলেণ্ডতো কৈ দিয়ে তেওঁ ভূপেনদাৰ গীত বুলিহে কৈ দিব, এনেকুৱা এটা হৈ গৈছে হয়নে, এইটো ভূপেনদাৰ গীত নেকি পলিউশ্যনটো পাহৰি যাব মানে, মানে কেনেকুৱা অসমীয়া কেনেকুৱা ঠাচত মানে এটা গীত কৰি দিছে মানুহে মানুহৰ ভাৱে, এনেকুৱা ভূপেনদাৰ কথাটো আমাৰ আমি ধৰক শংকৰ মাধৱক দেখা নাই, জীৱন্ত তেখেতক ঐশ্বৰিক বুলিয়ে ভাবোঁ আমি সদায়, কিন্তু আমাৰ জীৱনত এজন মহাপুৰুষ, মই মহাপুৰুষ বুলি সঁচা সঁচা আমাৰ জীৱনত আমি লগ পোৱা মহাপুৰুষ এজন পালোঁ ভূপেনদা, মই কোনোবাই মহাপুৰুষ বুলি কিয় কৈছে আমাৰ কাৰণে মহাপুৰুষ, আমি মানে সকলোখিনি পাইছোঁ দেখি তেখেতৰ হেৰিত, সেইকাৰণে সাংগীতিক যিখিনি তেখেতৰ সমাজ সচেতনতা হওক সাংগীতিক বাতাৱৰণে হওক যিখিনি আছে সকলোখিনি তেখেতৰ গানত নিহিত হৈ আছে দেখি, সেইজনে আমাৰ কাৰণে আমাৰ বৰ্তমান সময়ত তেখেতে আমাৰ মহাপুৰুষ বুলি ক'ব। আৰু এই যে গীতত এটা জনগোষ্ঠীয়ে নিজকে বিচাৰি পায় প্ৰকাৰান্তৰে সেই জনগোষ্ঠীটোকে সন্মান প্ৰদৰ্শন কৰা যেন হয়, এতিয়া আমাৰ গীতবোৰত কিন্তু কোনো জনগোষ্ঠীয়ে নিজক বিচাৰি নাপায়, কোনো ব্যক্তিয়ে নিজক বিচাৰি নাপায়, নহয়নে কথাষাৰ, ব্যক্তিয়ে জনগোষ্ঠীয়ে একো বিচাৰি নাপায়, আৰু সেইটো আমাৰ কাৰণে বৰ দুখ লগা কথা নহয়, যাৰ কাৰণে এতিয়া দিনে নিত্য নতুন কিছুমান ঘটনা ঘটিবলৈ ইজনে সিজনক বিশ্বাসত নোলোৱা হৈছে, হয় হয় এনে সেই পৰ্যায়লৈ আহি আছে, গতিকে এইবোৰ কিন্তু আমি একেলগ কৰি ৰখাৰ মূলত কিন্তু সংগীতেই মূল বুলি ক'ব পাৰি পাৰি সঁচা, গতিকে সংগীতৰ মাজেৰে গোটেই অসমখন বুলি নহয় গোটেই বিশ্বখনক একমাত্ৰ সংগীত আৰু খেলা
খেলা ধূলার মাঝে গোটেই পৃথিবীখন একত্রিত করবেন যেটি আছে এইকটাই আমার প্রধান চালিকা শক্তি বলে পারি আমার কারণে একটার দোল দোল বাঁধা দোল হওয়ার যদি আছে আমার সংগীতে আছে সাংস্কৃতিক বাতাবরণে আমার একমাত্র লক্ষ্য হব লাগে নহলে এটা আমি কি কম আমি কোনবাই বহুত ধরনের বহু কথা কব পারে কিন্তু আমি উপলব্ধি করেছো নহয় এনেকে নহয় মানে আরো ভিন ভিন হয়ে থাকবো নারি আর মানে এটা আমি সকলে এক হবলগিয়া হলে আমি সকলে ইজনে সিজনক বুঝব লাগবে সকলকে শ্রদ্ধা করব লাগবে সকলের সাংস্কৃতিক শ্রদ্ধা করলেহে আমি যে লক্ষ্য তার উপনীত হব আর সেই শ্রদ্ধা ভক্তি ভালপাক আপনার মন মগজুলে নিব লাগিলে সংগীতেই হব শ্রেষ্ঠ শ্রেষ্ঠ আপনার মাধ্যম মাধ্যম হয় জানো মাধ্যম যেতিয়া আমি শিল্পী হিসাবে যদি শিল্পী খেলুয়ে তেনে ভাবি আজি এখন এটা অলিম্পিক হয়েছে বিশ্বকাপ ফুটবল হয়েছে খেলেই আপনার রাষ্ট্রবোৰক বান্ধি পেলাইছে তেনেকুৱাই কথা নহয় জানো সেইটোৱে কথা সংগীতে তেনেকে গোটেই অসমখনক বান্ধিব পাৰে গোটেই ভাৰতবৰ্ষখনক একত্ৰিত কৰিব পাৰে আৰু সংগীতৰতো কোনো লেংগুৱেজ নালাগে তাকে মই সেইকাৰণে আপোনাৰ মনলৈ আহিছিলে যে যেতিয়া দিচাংমুখৰ ডেকাজনে আপোনাৰ ভূপেন্দ্ৰৰ গীতত নিজকে বিচাৰি পাব ইয়াত কি লাগে তেতিয়াতো নিঃসন্দেহে তেখেতেও এখোজ আগবাঢ়ি আহিব আহিব নহয় নে কথা আহিব নিশ্চয় বোলে ভূপেন্দ্ৰ আমাৰ গোটেইটোক দেখোন আমাক তেওঁ ৰিপ্ৰেজেণ্ট কৰিছে অত বুলি সেইটো আমাৰ কাৰণে আহিয়ে গ'লো গোটেই যেতিয়া আপোনাৰ অৰুণাচলৰ মানে শত্ৰুৰ প্ৰসুত্ব দেখিব তেতিয়া তাৰে ৰাইজেওতো আপোনাৰ অনুভৱ কৰিব যে চা তেখেতে অনুভৱ কৰিছে আমাৰ দুখ দুৰ্দশা শত্ৰুৱে আহি আমাক কি কৰিছিল এই গীতৰ কথাবোৰ যদি এই মুহূৰ্তত আমি ধৰক অধিক শক্তিশালী কৰিব লাগে তেতিয়াহ'লে কেনেকুৱা ধৰণে আগবঢ়াটো উচিত হ'ব দাদা কাৰণ আপুনি কোৱাৰ দৰে নিতৌ আপোনাৰ চি ডি ওলাইছে গীত লিখিছে আৰু আপুনি কোৱাৰ দৰে তাৰ মাজত ভাল গীত আছে কিন্তু যদি ভাল গীতৰ সংখ্যা বঢ়াব খোজোঁ যদি ভাল গীতৰ কথা আমি সততাই পাব বিচাৰোঁ তেতিয়াহ'লে কেনেকুৱা ধৰণৰ সাৱধানতা ল'লে ভাল হ'ব এইটো মানে আৰু সময়ো কিছুমান মানে সময়ো বিচাৰে কিছুমান গীত ঠিক তেনেকৈ সেয়াও বন্ধ কৰিব নোৱাৰি কিন্তু সকলোখিনি বাদ দি এজন শিল্পীয়ে নিজৰ স্থায়িত্ব প্ৰকাশ কৰিবলৈ হয়তো তেওঁ অকণমান তৰল গীত এটা গাইছে কিন্তু তেওঁ অকল সেইটোতে আবদ্ধ নাথাকি তেওঁ যদি লাহে লাহে তেওঁৰ যিটো চৰ্চা অলপ যদি ইফাল অকণমান আগুৱাই অলপমান তেনেকুৱা সচেতনমূলক গীত গাবলৈ আৰম্ভ কৰে তেনেহ'লে নিশ্চয় সেইটো তল পৰি গৈ সেইখিনিক আঁকোৱালি ল'ব মই যদি সদায় তৰল গীত এটা গাই থাকোঁ তেওঁ মই সেই হিচাপেহে মই গ'লোঁ কিন্তু মই সমাজখনক এনেকুৱা এচাম সৃষ্টি কৰিলোঁ যিসকলে হুলস্থুলীয়া গীত ভাল পায় আনন্দ প্ৰকাশ কৰিবলৈ অকল মানে বৰ দুৰ্বল গীত গাই থাকিলেও নহ'ব মানুহৰ এটা শৰীৰ সঞ্চালন কৰিবলৈ কিছুমান গীত লাগে কিন্তু সেইকাৰণে পশ্চিমীয়া সংগীতবিলাক অলপ তেনেকুৱা দিনটো ভাগৰ থাকি পেলাই আকৌ টোপনি যাবলৈ ইচ্ছা নাযায় অলপমান এটা এনাৰ্জেটিক কিবা এটা লাগিব ঠিক তেনেকুৱা সংগীতো তেনেকুৱা আছে কিন্তু তাৰ মাজতো কিন্তু সদায় মানৱীয় মূল্যবিধৰ গীত হ'ব লাগিব নহ'লে আমি অকল তেনেকুৱাতে উঠি বাঢ়ি গ'লে আমাৰ কোনো স্থায়িত্ব নাথাকিব আজি সেইটো গীতৰ পাছত আৰু এটা ওলাইছে তেওঁ একেধৰণৰ যদি গীত কৰে তেতিয়া আমাৰ যিটো মূল সাহিত্য আটাইতকৈ ডাঙৰ কথা হৈছে আমাৰ সাহিত্য ক'ত গ'ল আমাৰ এটা গীতি সাহিত্য বুলি কথা এটা আছে সেইটোৰ প্ৰাধান্য সদায় দিব লাগিব তৰল হেৰিৰে মানে আমি তেনেকুৱা সেইটো সাহিত্য বুলি ক'ব নোৱাৰিম এটা সময়ত আৰু যদি তেনেকেই হৈ থাকে তেতিয়া অসমীয়া ভাষাটো একচুৱেলি এনেকুৱাই নেকি তেতিয়া লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ সেইসকলৰ ক'ত থাকিল তেখেতসকল অমৰ আপোনাৰ দিশটো তেতিয়াহ'লে কি হ'বগৈ ভূপেন্দ্ৰৰ গীতবোৰ তেতিয়াহ'লে কি হ'বগৈ প্ৰত্যেকজন বিষ্ণুভাৰ গীতবোৰ ক'লৈ যাব তেতিয়া আমি যদি অনাবৰ তেনেকুৱাই গীত দি পেলাই আমাৰ নিজৰ এটা নাম এটা কৰিবৰ কাৰণে যদি আমি তেনেকুৱা ধৰণৰ গীতবোৰ গাই পেলাই বোলে আনন্দ দিয়ে আছোঁ অকল আনন্দ দি আছোঁ তেতিয়া আনন্দৰ মাজত দুখোটো লাগিব লাগিব
এটা যদি কোনোবা এগৰাকীৰ মৃতকৰ হেৰি যদি মই গৈ পেলাই তেনেকুৱা এটা গীত গাওঁ তেতিয়াহ'লেতো বৰ ডাঙৰ কথা হ'ব, তেতিয়া হয়তো বৰগীতটোকে মানুহে শুনিব, এটা আধ্যাত্মিক গীত, তেতিয়াহে আকৌ সেই ভাৱাপন্ন সেই মানুহখিনি আকৌ সেইটোলৈ কিয় লেকেলি আহিবলগীয়া হয় যে এজন কোনোবা এজন মৃতকৰ তেখেতৰ সদগতিৰ কামনা কৰোঁ আমি একেলগে, তাত যদি মই তাৰ মানে উৎসাৱল তেনেকুৱা গীত এটা গাওঁ তেতিয়া কেনেকুৱা এটা পৰিৱেশ সৃষ্টি হ'ব, কিন্তু তাত সদায়তো ভক্তিমূলক গীত এটাই গোৱাটো উচিত বুলি ভাবোঁ। ঠিক তেনেকেই প্ৰতিটো স্তৰতে প্ৰত্যেকটো এটা স্তৰৰ গান আছে, সেই হিচাপে গানবিলাক পৰিৱেশন কৰিব লাগে শিল্পীসকলে। এইটো ঠিক যে ক'ৰবাত তাৰ দহটা গানৰ মাজত কোনোবা এটা অকণমান আনন্দ দিবলগীয়া, সেইবুলি এনেকুৱাও নহয় যে মই তেনেকুৱা বা অকল তেনেকুৱা ধৰণেই গীত গাই থাকিম, সেইটোও নহয়। চবৰে সাহিত্য এটা আছে, কিন্তু এই সাহিত্য মূল কথাটো যেনেই নহওক যিয়েই নহওক মূল কথাটো গীতি সাহিত্যৰ ওপৰত যদি মানে মানে মন কৰে তেতিয়াহ'লে গীতবোৰ সদায় চিৰযুগমীয়া হৈ থাকিব। নিশ্চয় নিশ্চয় নিশ্চয়। সাহিত্যটো যদি যাৰ সাহিত্য নাই তাৰ, নবকান্ত বৰুৱা ছাৰে এবাৰ কৈছিলে যে বোলে যি জাতিৰ গুণগুণনি নাই বা যোনে গান ভাল নাপায় সি সাহিত্যৰ তাৰ তাত সাহিত্যৰো স্থান নাই। নবকান্ত বৰুৱা ছাৰে কৈছিলে যে হৌ হৌ বুলি যেটা গানো এটা সুৰত গাওঁ সেইটোও কিন্তু মানুহক এটা কোনোবা জাতিয়ে যদি হৌ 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 এনেকৈ যদিও গায় সেইটো কিন্তু তাৰ সংস্কৃতি, কিন্তু সি সেইটো কিন্তু স্থায়ী হিচাপে সদায় চবতে গাই থাকে, সি কিন্তু বিকৃত কৰা নাই, সেইটোকে ধৰি হৌ হৌ কৰি গাই আছে, সেইটো তাৰ সংস্কৃতিৰ মাজত আছে, সি কিন্তু সেইটো বিকৃত কৰি গোৱা নাই। কিন্তু এটা যেতিয়া জুম বান্ধি কোনোবাই হৌ হৌ বুলি গায়, খেতি পথাৰত যদি হৌ হৌ বুলি গায় সকলোৱে একেলগ হৈ পেলাই যায়, স্পীড এটা খেতি কৰিবলৈ এটা উৎসাহ এটা হ'ব, কোৰখন মাৰোঁতে যদি কোনোবাই হৈ হৌ, আগতে তেনেকুৱা কিছুমান এতিয়া আৰু সেইকাৰণে সেইটো তেওঁলোকৰ মানে উৎসাহিত বোধ কৰিছে আৰু সেইটো তেওঁলোকৰ এটা অনুধাৱন কৰিব পৰা শক্তি আহে যে কাম কৰিব হৈছে বা এনেকুৱা প্ৰত্যেকৰে আছে, সেইবুলি তাই ওলাই কৰিব নোৱাৰি। আমি যদি কওঁ এই ইনো কি হৌ হৌ কৰে এইটো গানৰ নেকি, গান এইটো সেইটো এটা গানৰ হেৰি এটা আছে, তাত সুৰ আছে, তাত এটা মৌলিক কথা এটা আছে, সেইকাৰণে সি গাইছে, এনেই এনেই গাই থাকিব পাৰিলে। আৰু যদি সুহুৰিয়ে যায় সুহুৰিটো কিন্তু লগ অকলে অকলে গৈ থাকিলে যদি সুহুৰিয়েও যায় সেইটো এটা সংগীত বুলিয়ে ক'ব পাৰি, তাৰ লগত সেইটো লগৰীয়া হৈ যোৱাৰ কাৰণে সি বহুত কিমান দূৰ গ'ল গমেই নাপায়। এতিয়া সংগীতটো বৰ বহুত ডাঙৰ এখন তাৰ পাৰাপাৰ নাই। আৰু আপুনি গুৰুত্বপূৰ্ণ কথা এষাৰ কৈছিল, সেয়া হৈছে আপোনাৰ যে অসমীয়া ভাষা ইমানেই নিশকতীয়া নেকি, যে আমাৰ শব্দবোৰ ইমানেই তৰল নেকি যে আমি এটা ভাৱ সুন্দৰকৈ প্ৰকাশ কৰিব নোৱাৰোঁ, এটা বিষয়বস্তুক আমি বিস্তৃতভাৱে ৰাজ্যৰ সন্মুখত দাঙি ধৰিব নোৱাৰোঁ, তেনেতো নহয়। নাই নাই, কাৰণ সেই লক্ষ্মীনাথ বেজবৰুৱাৰ কথা উলিয়াইছিলে যে এই অগ্ৰজ মহান ব্যক্তিসকলে দিগ্গজসকলে এওঁলোকে আমাক এই মহিৰুষসকলে ইতিমধ্যে সেই অসমীয়া শব্দৰ বুটা বচা ফুলবোৰেৰে আমাক বহুত কিবা কিবি দি গৈছে, আমাৰ বহুত এখন বিস্তাৰ এখন মানে হেৰি থৈ গৈছে, ফুল থৈ গৈছে, আমি তাত খালি বাচিব লাগিব, জানিব লাগে কোনটো বেয়া কোনটো ভাল, হয় হয় সেইটো সেইটো সদায় বাচিব লাগে। এতিয়া এপাচি মানে এখন তোলা চালনী যদি এখন এগাল চাউল লোৱা তাত কোনটো শিলগুটি আছে তুমি বাচিব লাগিব, নালাগিব তেনেকুৱা কথাটো, সেইটোৱে কথা, ভালখিনি উলিয়াই পেলাই শিলগুটিখিনি পেলাই দিব লাগিব। মই আকৌ মনত পৰিছে আপোনাৰ যে আপোনাৰ সেই গুৱাহাটীত থকা সময়ছোৱাৰ তেতিয়া আপুনি আনন্দীৰাম দাস, পুৰুষোত্তম দাস, তাৰপিছত আপোনাৰ ধৰক ফণী তালুকদাৰ, হীৰেণ ভট্টাচাৰ্যী, নিৰ্মল প্ৰভা বৰদলৈ, এই আটাইবোৰকেই পাইছিলে আৰু এওঁলোক একো একোজন বঙলীয়া প্ৰভাৱৰ পৰা মুক্ত কৰিবলৈ অজস্ৰ আপোনাৰ গীত লিখিছিলে, একদম অসমীয়া ভাৱাপন্ন গীত, অসমীয়া ভাৱাপন্ন গীত, কথাও ঠিক তেনেকুৱা হয়। পাৰ্বতীপ্ৰসাদ বৰাৰ গীততো বেছিভাগ অসমীয়াত থলুৱা শব্দ আছে, হয় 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 হয়, কেনেকুৱা লাগে নে, হয় লেচেৰি বুলি শব্দটো কবাৰে
কি এনেকুৱা এটা নিমল প্ৰভাৱ পৰিলে বাঁহৰ শুকান বাঁহৰ লেকেচি আগ লেকেচি আগ এই লেকেচি এই শব্দবিলাক শুনিলে কেনেকুৱা লাগিব আজিকালিতো বিচাৰি নাপাব এইবিলাক কথা কিমান সাহিত্য বহুত ডাঙৰ আমাৰ অসমীয়া সাহিত্যৰ ভঁৰাল বহুত চহকী খালি সেইখিনি আমি আছে কিন্তু এতিয়াও আমি নাৰায়ণ বুলি কওঁ আমাৰ এতিয়া বহুত ভাল ভাল সাহিত্যিক ওলাইছে আৰু তেখেতসকলে চেষ্টাও কৰিছে অসমীয়াক জীয়াই ৰাখিবলৈ অসমীয়া সাহিত্যখিনিক আৰু উজ্জীৱিত কৰিবলৈ যথেষ্ট কৰিছে দেই যথেষ্ট কৰিছে কিন্তু আমি আশা নেহেৰুৱাই আশা কৰিব পাৰোঁ নহয় কৰিব লাগিব জাতিটোক জীয়াই ৰাখিব মাতখিনি তোমাৰ কথাখিনি ক'বলৈকেতো অসমীয়া মাতকেইটাটো পাবলৈকেতো অসমীয়া হিচাপে ৰাখিবলৈ আমিতো অসমীয়া কথা ক'বলৈকে সেই আখৰকেইটা নালাগিব লাগিব তেনেহ'লে আমি বাৰ খিচিৰিটো কৰি পেলাই এটা ক'ব পাৰিলোহেঁতেন সেই বৰ্ণমালা সেই বৰ্ণমালাৰ সৃষ্ট শব্দবোৰ সেই শব্দৰে সৃষ্ট বাক্যবোৰ নিলে সেয়াই কথা তেতিয়াহে এটা হেৰি হ'ব মইতো নহ'লে অসমীয়াটোৰ লগত বেলেগ এটা বেংগলী এটা ইংৰাজী এটা লগাই দিলেতো অসমীয়া ভাষাটো নহয় হয় হয় ইংৰাজী ভাষা ইংৰাজী ভাষা অসমীয়া ভাষা অসমীয়া ভাষা এটা স্বকীয় এটা আমাৰ আছে যেতিয়া সেইটোক আমি কেতিয়াও মানে অপমান কৰিব নালাগে আৰু আমাৰ যেতিয়ালৈকে থাকোঁ আমি মা বুলি মাতিবই লাগিব বা আই বুলি মাতিবই লাগিব আমাৰ আইটো কেতিয়াও মাদাৰ বুলি মাদাৰ মাদাৰ বুলি ক'ব তেখেতসকলে ক'ব আই বুলি ইমান খুব সুৱলা এটা শব্দ এটা আছে এতিয়া বা মা বুলিতো আছে এতিয়া সেইবিলাক শব্দটো আমি এইটো ওলাই কৰিব নোৱাৰিলোঁ তেতিয়াহে মানে গম পাওঁ যে হয় নহ'লে আজি অসমীয়া কোনোবা এগৰাকী মহিলা বিদেশত গ'লে চিধাই সেই পাট কাপোৰৰ যেতিয়া পিন্ধি যাব আপুনি অসমৰ পৰা আহিছে নেকি অসমীয়াজনে সোধে আকৌ অসমীয়া আপুনি অসমৰ পৰা আহিছে নেকি সেইবিলাক আমাৰ হেৰি নহয় জানো সেইবিলাকে আমাৰ একোটা একোটা প্ৰতীক বুলি ক'ব পাৰি এই অসমীয়া মুগা ৰিহা মেখেলাখন গামোচাখন আজি যদি তুমি বৰোদাত বা ক'ৰবাত যোৱা যদি কোনোবা অসমীয়া এটাই যদি কোনোবা এটা ফ্লেটৰ আগেৰে পাৰ হৈ যায় এখন যদি গামোচা দেখা পায় অ' ইয়াত অসমীয়া মানুহ এজন থাকে দেই সেইটোতো স্বীকৃতিটো সেইটো আমাৰ পৰিচয় গতিকে আমি সদায় সজাগ হৈ লাগিবই সঁচাকৈ যে এটা জাতিৰ পোচাক পৰিচ্ছদ ৰীতি নীতি পৰম্পৰা লোকবিশ্বাস সংগীত নাটক বা কাব্য এইবোৰত আপোনাৰ সেই জাতিটোৰ পৰিচয় লিপি গঁথা থাকে আমাৰ গীতত আমাৰ পৰিচয় লুকাই থাকে আমাৰ গীতটোৱে আন এটা জাতিৰ সন্মুখত আমাৰ পৰিচয় দাঙি ধৰিব পাৰে গতিকে আমাৰ গীত এটাই যিহেতু আন জাতিৰ সন্মুখত আমাৰ পৰিচয় দাঙি ধৰিব পাৰে সেইবাবে বোধকৰোঁ আমি যথেষ্ট পৰিমাণে আমি সাৱধান হোৱা উচিত আৰু আমি যেতিয়া আমাৰ পৰিচয় লিপি লিখোঁ যেতিয়া এতিয়া গীত লিখোঁ নাটক লিখোঁ আমি আমাৰ পৰম্পৰা ৰীতি নীতি এইবোৰক কাৰোবাৰ সন্মুখত প্ৰদৰ্শন কৰোঁ আমি খুব অনুভৱেৰে সযতনে প্ৰদৰ্শন কৰা উচিত আৰু বোধ কৰোঁ কুলদা আপুনিও বিশ্বাস কৰে যে এতিয়াৰ যিসকল গীতিকাৰ যিসকলে গীত লিখি ভাল পায় তেওঁলোকে অন্ততঃ জাতিটোৰ পৰিচয় লিপি লিখাৰ ক্ষেত্ৰত তেওঁলোকৰ সৃষ্টিৰ ক্ষেত্ৰত অধিক সাৱধান হোৱা উচিত নহয় জানো কিয়নো আমাৰ বৰতে খুব এটা বেলেগ সংকটত আমি আছো হয় সেই সংকটৰ পৰা আমি উদ্ধাৰটো হ'বই লাগিব হ'বই লাগিব কিন্তু সেই বিষয়ে আমি চেষ্টাও কৰিব লাগিব এইটো কিন্তু বৰ ডাঙৰ কথা আৰু যিহেতু আমাৰ ভাষাটো ইমান নিশকটীয়া নহয় আমাৰ শব্দ শক্তিৰ জোৰ কিমান পূৰ্বজসকলে যিহেতু ইতিমধ্যে দেখুৱাই গৈছে হেজাৰবাৰ আমি ভূপেন হাজৰিকা নিৰ্মল প্ৰভাৱৰদলৈ হীৰেণ ভট্টাচাৰ্যকে ধৰি আটাইবোৰৰ কথা পাতিছোঁ মহাপুৰুষ দুজনাৰ দুজনাৰ সৃষ্টি ৰূপৰ জ্যোতিপ্ৰসাদ দেৱগোলা নাইবা আপোনাৰ বিষ্ণু ৰাভাৰ কথা পাতিছিলোঁ গতিকে যিহেতু তেওঁলোকে আমাৰ ভাষাটোৰ শব্দ শক্তিৰে সিমান শক্তিশালী সৃষ্টি হৈছিল এতিয়া নোৱাৰাৰ কোনো কথা নাই আমি আকৌ সেই অনুভৱী পথাৰখনলৈ উভতি যাব লাগিব নহয় জানো আৰু যিহেতু আমাৰ অসমীয়া জাতি হিচাপে অসমৰ সংস্কৃতি হিচাপে চিনাকি দিবলৈ আমাৰ অতিকৈ এটা আমাৰ নিৰ্ভৰযোগ্য এটা গীত যেনেকৈ আমাৰ বিহু সংস্কৃতিটো আছে যেতিয়া নহ'লে অকণমান টিক টিককে বজাই দিয়াৰ লগে লগে মানুহৰ বাউসীটো আগে নাছে সেইটো বুজি নাপায় কিন্তু সেই এটা ডাঙৰ আমাৰ জাতিটোক পৰিচয় দিবৰ কাৰণে কিমান আমাৰ এই বিহু গীতৰ পৰা আৰম্ভ কৰি আজিলৈকে বহুত আছে গতিকে আমাৰ বহুত চহকী আমি সেইখিনিক আমি মৰ্যাদা সহকাৰে আৰু আমি অনুধাৱন কৰি পেলাই সেইখিনিক জীয়াই ৰখাটো আমাৰ আটাইতকৈ ডাঙৰ কৰ্তব্য আৰু আমাৰ যিসকল মনীষীয়ে আমাক
এইখিনি অবদান দি গৈছে তেখেতসকলৰ কথা সদায় স্মৰণ কৰি আগবাঢ়ি গ'লে অসমীয়া জাতিটোৰ কেতিয়াও আমি কোনোদিনে আমি লাঘৱ ক'তো নহওঁ আৰু সদায় আমি থিয় হৈ থাকিব পাৰিম। কুলনাথ, আপোনাক বহুত ধন্যবাদ জনাইছোঁ, আপুনি ইমান সাৱলীলভাৱে ইমান উৎসাহেৰে আপোনাৰ ব্যস্ততাৰ মাজতো শাৰীৰিক অসুস্থতা বা শাৰীৰিক সেই যি বাধা তাক আপুনি আওকাণ কৰি আমাৰ মাজলৈ আহিলে আৰু ইমানখিনি কথা সুন্দৰকৈ প্ৰকাশ কৰিলে। আৰু মোৰ মনে কয় যে বোধকৰো আজিৰ এই কথাবোৰে আকৌ আমাৰ শ্ৰোতা দৰ্শকক অন্ততঃ এবাৰলৈ হ'লেও অসমীয়া গীতৰ অসমীয়া সংস্কৃতিৰ মাজলৈ উভতাই লৈ যাব। অসমীয়া গীতৰ যি বৰণীয়া ক্ষেত্ৰখন, সেই ক্ষেত্ৰখনক তেওঁলোকক বিচৰণ কৰাত সহায় কৰিব। গতিকে কুলদা, ভাল লাগিলে আপোনাক, খুব ভাল লাগিলে। মই বহুত দিনৰ পৰা তুমি কৈ আছিলা, কিন্তু বোলো মই সদায় ভাবোঁ মইনো কি ক'ম, তথাপি তুমি যিকেইটা প্ৰশ্ন সুধিলা সেইখিনি কিন্তু মই ঠিক প্ৰশ্ন হিচাপে লোৱা নাই, মই মানে মোৰ মনলৈ যি আহিছে মই তেনেকৈ মানে কি কৈছোঁ নাজানো, হয়তো ইয়াত ভুলো হ'ব পাৰে কিছুমান কথা, কিন্তু মই মোৰ মনলৈ অহা কথাখিনিহে মই ব্যক্ত কৰিছোঁ। আৰু সেইকাৰণে মই ভাবিছোঁ তুমি নিশ্চয় চালি জাৰি চাবা, আৰু মই শ্ৰোতা ৰাইজক আৰু তেখেতসকললৈ মোৰ আন্তৰিক কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ এইখিনি আজি আপোনাৰ সকলোৰ আগত ব্যক্ত কৰিব পাৰে। ধন্যবাদ। ভাল, ধন্যবাদ।